APSC CCE Mains কাৰণে আছে 24 hours. A 24 hours কেনেকৈ spend কৰিব so that your mind is at the sharpest during the day of the examination. Hi, I'm Ashmita Ba from Sandpaper Academy for Civil Services and আজি মই কেইটামান কথা কম যোনকেইটা ফলো কৰিলে I feel যে আপোনাৰ মাইণ্ডটো the sharpest হৈ থাকিব on the day of your examination. Number 1 point. আপোনাৰ যদি sleep deficiency কৰিছে during your preparation, A 24 hoursত fulfill কৰি লওক. আৰু এই বস্তুটো মই লাইটলি কিয় নাই কোৱা এণ্ড ৱাই ইজ ইট দ্য ফাৰ্ষ্ট পইণ্ট আজি আমাৰ অনুশীলন 2.0 হৈ গ'ল এণ্ড ইন দ্য ফাৰ্ষ্ট পেপাৰ ওৱান অফ দ্য ভেৰি গুড এক্সপিৰিয়েঞ্চ ৱাজ ফিলিং স্লিপি ইন দ্য মিডল অফ দি এক্সাম এণ্ড যেতিয়া আমি তেওঁক সুধিলোঁ তো তেওঁ ক'লে যে তেওঁ অল নাইটে পুল কৰিছে ৰাতিপুৱা 7 o'clockত শুইছে আৰু 9টা বজাত উঠি এক্সাম দিব আহিছে ভেৰি ভেৰি আনহেল্ডি হ'ব পাৰে কি আপোনাৰ অল নাইটাৰ পুল কৰা হেবিট আছে আৰু ৰাইট ফ্ৰম দ্য ষ্টাডি টেবল উঠি গৈ যদি আপুনি এক্সামিনেশ্যনৰ টেবলত বহে আপোনাৰ ফিলিং আহিব পাৰে কি ইউ উইল ৰিপ্ৰডিউচ দি বেষ্ট আনচাৰ বাট আপোনাৰ মাইণ্ড ইজ এ মেচিন এণ্ড অল মেচিনছ নিড ৰেষ্ট চ' নিজৰ মেচিনটো যাতে ৱেল অইলড হয় আৰু ৱেল ৰেষ্টেড হয় চ' দেট ইট কেন গেট দি মেক্সিমাম এফিচিয়েঞ্চি এই 24 hours আপুনি নিজৰ শ্লিপ চাইকেলটো ঠিক কৰি লওক মইতো ছাজেষ্ট কৰোঁ বেছিকৈ শুই দিয়ক so that on the day of the examination apni ratipuai uthi pla your mind is fresh your mind is not in a sleepy mode aru apni 9:30 pora you should be at the top performance level of your mind okay number 2 point যদি আপুনি কিবা মক এক্সাম বা নিজেও আনসাৰ ৰাইটিং কৰিছে তো আপুনি কোবাত না কোবাত গম পাইছে কি what is your less strength থাকা সাবজেক্ট হে লেছ ষ্ট্ৰেংথ থাকা সাবজেক্ট অৰ দি উইকেষ্ট সাবজেক্ট এই 24 hours আপুনি লাইট ৰিভিজন কৰি ল'ব পাৰে বাট দ্যাট ইজ ডিসক্ৰিশনাৰী মই এইটো ষ্ট্ৰংলি এডভাইজ কৰা বুলি নাই কোৱা ডিসক্ৰিশনাৰী হয় ইফ ইউ ফিল লাইক কি আপোনাৰ মানে কম আছে ৰিভিজন কৰা গোটেই সাবজেক্টটো ইফ ইউৰ হোল জিঅ'গ্ৰাফি ইজ লেফ্ট দেন আই উইল নট এডভাইজ ইউ টু ষ্টাডি বাট যদি টেকটনিক প্লেটৰ পাৰ্টটো আপুনি পাহৰিছে ফৰ এক্সাম্পল ইট ইজ এডভাইচ যে আপুনি 24 hours সেই বস্তুটো অকণমান ৰিভাইজ কৰি ল'ব আৰু যদি মন নাই দেন ৰিভাইজ নকৰিলেও হ'ব নাম্বাৰ 3 পইণ্ট what I suggest যে এই 24 hours কিবা লাইট ৱেইট কৰক আপুনি কোনোবা এছেট ইউজ কৰিব পৰা কিছুমান কোড পঢ়ি যাওক আপুনি যদি গুগলত ফেমাছ কোডছ বাই ফেমাছ পিপল বা কিবা এনেকুৱা ৰেণ্ডম চাৰ্চ কৰে তো ইউ উইল গেট আ গুড ষ্টক অফ গুড কোডছ যোনটো আপুনি যদি মনত কৰি যাব পাৰে আপুনি মাল্টিটিউড অফ এংগলছত ইউজ কৰিব পাৰে নহ'লে বা কিছুমান এনেকডোটছ বা মুভি ষ্টৰিও আপুনি মেমৰাইজ কৰি ল'ব পাৰে কি এই মুভি ষ্টৰিটো ইয়াতে ইউজ কৰিলে এই এংগলটো বনে most of the times many anecdotes are such that it can be used in multiple angles so হেনেকুৱা anecdote বা ষ্টৰি কেইটামান মনত কৰি যাওক so that you can utilize in multiple angles নহ'লে বা আপোনাৰ কিছুমান কেছ ষ্টাডি আপুনি গুগলত মাৰিও চাই ল'ব পাৰে UPSC কেছ ষ্টাডিজ are also the same তো কিছুমান কেছ ষ্টাডি যদি আপুনি চাই Also, other than the Google, we will give our Onukhilon papers on Telegram channel today. So, join the Telegram channel to get the case studies and also all the other papers. So, hey case study bur sai pela apni mentally solve kori lobo pare. Ma koa nai ki bohi pela apni likhok. You mentally solve the case studies. Ki dhorne gole it will be the best approach and you get ready and like you know case study kane apunar mind to olapan faster hoi thakibo tetia. And the second to last point is jodi apunar ekwe koribo mon nai that is also fine like I said before prelims meditate listen to some nice calming song apnar jodi veranda ase tat bohilok olopan hawa khaok সাদতো যাব পাৰে যদি আপুনি উজান বাজাৰ বা ক'বাত এনেকুৱা থাকে ব্ৰহ্মপুত্ৰ পাৰতো বহিব পাৰে go for a walk take your pet for a walk spend time with something that you like আৰু মই আগতেও কৈছোঁ তো গান শুনক লাইট কিবা চিনেমা চাওক কিন্তু হেভি ৱেইট একো কাম নকৰিব so that your mind is not displaced from the inertia of information that it already has তো আপোনাৰ মাইণ্ডত একো হেভি ৱেইট বস্তু ইন্ট্ৰডিউচ কৰিব নালাগে বাট লাইটকে কিবা ইন্ট্ৰডিউচ কৰিব পাৰে so that it keeps settled and the last and the most important point is pray to the Almighty before you go to the examination এবাৰ মূৰটো ডুৱাই যাব এবাৰ কৈ যাব যে আজিলৈকে যিমান মই কষ্ট কৰিলোঁ যিমান মই মেহনত কৰিলোঁ সেইটো যাতে মই পেপাৰ্ছত লাইক ইউ আই কেন মেনিফেষ্ট দি আনচাৰ্ছ ইন দ্য পেপাৰ এণ্ড নাথিং আননেচাৰেল হেপেন্স টু ইউ এইটোতো ক'ব নোৱাৰে যে পেপাৰটো মই জানাই আহক ডেট ইজ নেভাৰ গোইং টু হেপেন বাট যাতে আপুনি যি পঢ়িছে ইউ কেন ৰিপ্ৰডিউচ ইট ইন দ্য বেষ্ট পচিবল মেনাৰ মে দ্য অলমাইটি ব্লেছ ইউ উইথ দেট আৰু নাথিং এলছ আই জাষ্ট হোপ যে ইউ উইল জাষ্ট ক্লিয়াৰ দি এক্সাম উইথ ফ্লাই কালাৰ্ছ আমাৰ বেষ্ট উইচেছ আছে আমাৰ ব্লেছিংছ আছে এভৰিথিং উইল happen in the best possible way and I hope
I see you as a candidate for mock interview in Sandpaper Academy for Civil Services. All the very best.